এটা ভয়ংকৰ বিমান দুৰ্ঘটনা চকুৰ পছাৰতে জ্বলি উঠিল সুখয় 30 যুদ্ধ বিমান শিহৰণকাৰী বিমান দুৰ্ঘটনাত 2 পাইলট নিহত 30 ছেকেণ্ডৰ এটা শিহৰণকাৰী ভিডিঅ'ই বুকু কপাব আপোনাৰ ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধ তুমুল গতিত এই তীব্র সংঘাতৰ মাজতে এই ভিডিঅ'ই এতিয়া স্বাভাৱিকতে কিহৰিত কৰি তুলিছে সাধাৰণ জনতাক সাইবেৰিয়ান চহৰ ইটুৰস্কৰ এটা আৱাসিক অঞ্চলৰ দৃশ্যয়া এখন ৰাছিয়ান যুদ্ধ বিমান সুখয় 30 এইদৰে দুৰ্ঘটনাত পতিত হৈছে যি দৃশ্যই স্বাভাৱিকতে আতংকত বুৰ যোৱাইছে অঞ্চলবাসীক সাইবেৰিয়ান চহৰখনৰ এই আৱাসিক অঞ্চলটোত বহু লোকে বসবাস কৰে হঠাৎ ওপৰৰ পৰা পৰি পৰিছে এখন যুদ্ধ বিমান ফাইটাৰ সুখয় 30 ওপৰৰ পৰা সৰি পৰিয়েই ভয়ংকৰ বিস্ফোৰণ যি বিস্ফোৰণে কপাই গ'ল সাইবেৰিয়ান চহৰ সামাজিক মাধ্যমত বহুলভাৱে চৰ্চিত হোৱা এই ভিডিঅ'ক লৈ এতিয়া সৰ্বত্ৰে চৰ্চা আৰম্ভ হৈছে ব্যুৰ' ৰিপৰ্ট টাইম 8